এয়া আকাশবাণী। বাতৰি পঢ়িছে প্ৰিয়ব্ৰত হাজৰিকাই। দিল্লী আৰক্ষীয়ে আজি জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি কানহায়া কুমাৰ আৰু অন্যান্যসকলৰ বিৰুদ্ধে 2016 চনত ৰুজু কৰা দেশদ্ৰোহী গোচৰত অভিযোগনামা দাখিল কৰিছে। অসামৰিক অধিকাৰ কৰ্মী আনান্দ তেলতুম্বেৰ বিৰুদ্ধে পুণে আৰক্ষীয়ে দাখিল কৰা এজাহাৰ বাতিলৰ বাবে দাখিল কৰা আবেদনখন উচ্চতম ন্যায়ালয়ে অগ্ৰাহ্য কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নতুন দিল্লীত তেওঁৰ বাসগৃহত ফিলিপ কটলাৰ ৰাষ্ট্ৰপতি পুৰস্কাৰ গ্ৰহণ কৰে। দেশৰ জনসাধাৰণৰ প্ৰতি আগবঢ়োৱা বিশিষ্ট সেৱাৰ বাবে শ্ৰীমোদীক এই বঁটা প্ৰদান কৰা হৈছে। ইন্ধন আৰু একাংশ খাদ্য সামগ্ৰীৰ মূল্য হ্ৰাস পোৱাৰ পৰিপ্ৰেক্ষিতত 2018 চনৰ ডিচেম্বৰ মাহত পাইকাৰী মূল্য আধাৰিত মুদ্ৰাস্ফীতিৰ হাৰ 8 মাহৰ ভিতৰতে সৰ্বনিম্ন 3.80% অৱনমিত হৈ উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজত কাইলৈৰে পৰা অনুষ্ঠিত হ'বলগীয়া কুম্ভ মেলাৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে আৰু শাৰজাহত অনুষ্ঠিত AFC এছিয়ান কাপ প্ৰতিযোগিতাত ভাৰতে আজি নিজৰ অন্তিমখন গ্ৰুপ শাখাৰ খেলত বাহৰেইনৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। দিল্লী আৰক্ষীয়ে জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি কানহায়া কুমাৰ আৰু অন্যান্যসকলৰ বিৰুদ্ধে 2016 চনত ৰুজু কৰা দেশদ্ৰোহী গোচৰৰ অভিযোগনামা আজি দাখিল কৰিছে। 2016 চনৰ 9 ফেব্ৰুৱাৰীত বিশ্ববিদ্যালয়খনৰ চৌহদত সংসদ ভৱনত কৰা আক্ৰমণৰ মূল চক্ৰান্তকাৰী আফজল গুৰুক ফাঁচি দিয়াৰ সোঁৱৰণত আয়োজন কৰা এটা অনুষ্ঠানত ভাৰত বিৰোধী শ্লোগান দিয়াৰ আৰোপত অন্যান্যসকলৰ লগতে প্ৰাক্তন ছাত্ৰ উমৰ খালিদ আৰু অনিৰ্বাণ ভট্টাচাৰ্যৰ বিৰুদ্ধেও আৰক্ষীয়ে অভিযোগনামা দাখিল কৰিছে। মহানগৰৰ দণ্ডাধীশ সুমিত আনন্দে কাইলৈ এই বিষয়ৰ শুনানি গ্ৰহণ কৰিব। কানহায়া কুমাৰে ভাৰত বিৰোধী শ্লোগান দিবলৈ সমবেত হোৱা লোকসকলক উচতনি দিছিল বুলি আৰক্ষীয়ে অভিযোগনামা ৰুজু কৰে। সামাজিক অধিকাৰ কৰ্মী আনন্দ তেলতুম্বেৰ বিৰুদ্ধে পুণে আৰক্ষীয়ে দাখিল কৰা এজাহাৰ বাতিলৰ বাবে দাখিল কৰা আবেদন উচ্চতম ন্যায়ালয়ে অগ্ৰাহ্য কৰিছে। এলগাৰ পৰিষদ কোৰেগাঁও বীমা হিংসাত্মক ঘটনাত তেওঁ গ্ৰহণ কৰা ভূমিকা আৰু মাওবাদীৰ সৈতে সম্পৰ্ক থকা বুলি অভিযোগ উত্থাপন কৰি তেওঁৰ বিৰুদ্ধে পুণে আৰক্ষীয়ে দাখিল কৰা এজাহাৰৰ লগতে এই গোচৰৰ তদন্তৰ কামতো হস্তক্ষেপ কৰিবলৈ উচ্চতম ন্যায়ালয়ে আজি অস্বীকাৰ কৰে। অৱশ্যে মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ আৰু ন্যায়াধীশ অশোক ভূষণ আৰু এছ কে কৌলক লৈ গঠিত বিচাৰপীঠখনে বোম্বে উচ্চ ন্যায়ালয়ে তেওঁৰ গ্ৰেপ্তাৰৰ পৰা অন্তৰ্বৰ্তীকালীন সুৰক্ষা দিয়াৰ সময়সীমা আৰু 4 সপ্তাহৰ বাবে বঢ়াই দিয়ে। ন্যায়ালয়ে লগতে কয় যে তেলতুম্বেৰ এই সময়ছোৱাত উপযুক্ত বিচাৰ আদালতৰ পৰা নিয়মীয়া জামিন আবেদন বিচাৰিব পাৰিব। উল্লেখযোগ্য যে যোৱা 21 ডিচেম্বৰত তেলতুম্বেৰ তেওঁৰ বিৰুদ্ধে দাখিল কৰা এজাহাৰ বাতিল কৰিবলৈ অনুৰোধ জনাই দিয়া আবেদন বোম্বে উচ্চ ন্যায়ালয়ে খাৰিজ কৰি 3 সপ্তাহৰ বাবে তেওঁক গ্ৰেপ্তাৰ কৰাৰ পৰা অন্তৰ্বৰ্তীকালীন সুৰক্ষা প্ৰদান কৰিছিল। ইন্ধন আৰু একাংশ খাদ্য সামগ্ৰীৰ মূল্য হ্ৰাস পোৱাৰ পৰিপ্ৰেক্ষিতত 2018 চনৰ ডিচেম্বৰ মাহত পাইকাৰী মূল্য আধাৰিত মুদ্ৰাস্ফীতিৰ হাৰ 8 মাহৰ ভিতৰতেই সৰ্বনিম্ন 3.80% অৱনমিত হয়। উল্লেখযোগ্য যে পাইকাৰী মূল্য সূচাংক WPI-ৰ আধাৰত নিৰূপণ কৰা মুদ্ৰাস্ফীতিৰ হাৰ 2018 বৰ্ষৰ নৱেম্বৰ মাহত 4.64% আৰু 2017 চনৰ ডিচেম্বৰ মাহত 3.58% আছিল। চৰকাৰে আজি প্ৰকাশ কৰা তথ্য অনুযায়ী খাদ্য সামগ্ৰীৰ ক্ষেত্ৰত মুদ্ৰা সংকোচনৰ হাৰ যোৱা বছৰ নৱেম্বৰ মাহৰ 3.31% ঠাইত ডিচেম্বৰ মাহত 0.08% হয়গৈ। একেদৰে শাক পাচলিৰ ক্ষেত্ৰতো নৱেম্বৰৰ 26.98% তুলনাত ডিচেম্বৰ মাহত মুদ্ৰাৰ অৱস্ফীতিৰ হাৰ 17.55% উপনীত হয়। ডিচেম্বৰ মাহত পেট্ৰল আৰু ডিজেলৰ মূল্য হ্ৰাস পোৱাৰ বাবেই এই পৰিস্থিতি হৈছে বুলি প্ৰকাশ পাইছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ এদিনীয়া কাৰ্যসূচীৰে কেৰালালৈ যাব। প্ৰধানমন্ত্ৰী মোদীয়ে তিৰুৱনন্তপুৰমত উপস্থিত হোৱাৰ পাছত কোল্লাম বাইপাছটো ৰাষ্ট্ৰৰ নামত উৎসৰ্গা কৰাৰ বাবে কোল্লালৈ ৰাওনা হ'ব। 13 কিলোমিটাৰজোৰা এই বাইপাছটোৰ জৰিয়তে মেভাৰমৰ পৰা কাবানাৰলৈ সংযোজিত হোৱাৰ লগতে তিৰুৱনন্তপুৰমৰ পৰা কেৰালাৰ বিভিন্ন অঞ্চললৈ ৰাষ্ট্ৰীয় ঘাইপথেৰে যোগাযোগৰ দূৰত্ব যথেষ্ট হ্ৰাস পাব।
এই উপলক্ষে আয়োজিত অনুষ্ঠানত কেৰালাৰ মুখ্যমন্ত্ৰী পিনাৰায় বিজয়ন উপস্থিত থাকিব। পাছত প্ৰধানমন্ত্ৰীগৰাকীয়ে কোল্লামত আছাৰামাম খেলপথাৰত এখন ৰাজহুৱা সভাত ভাষণ দিব। পাছত তেওঁ তিৰুঅনন্তপুৰমলৈ উভতি গৈ বিখ্যাত শ্ৰী পদ্মনাভ স্বামী মন্দিৰ দৰ্শন কৰিব। প্ৰধানমন্ত্ৰীয়ে কাইলৈ অন্য কেইবাটাও উন্নয়নমূলক প্ৰকল্পও আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নতুন দিল্লীত তেওঁৰ বাসগৃহত ফিলিপ কাটলাৰ ৰাষ্ট্ৰপতি পুৰস্কাৰ গ্ৰহণ কৰিছে। দেশৰ জনসাধাৰণৰ প্ৰতি আগবঢ়োৱা বিশিষ্ট সেৱাৰ বাবে শ্ৰীমোদীক এই বঁটা প্ৰদান কৰা হৈছে। দেশৰ প্ৰতি তেওঁৰ নিষ্ঠাপূৰ্ণ সেৱা আৰু একনিষ্ঠ কঠোৰ শ্ৰমৰ জৰিয়তে অৰ্থনৈতিক, সামাজিক আৰু প্ৰযুক্তিগত বিকাশৰ ক্ষেত্ৰত আগবঢ়োৱা অতুলনীয় ভূমিকাৰ বাবে এই বঁটা প্ৰদান কৰা হয়। এই উপলক্ষে প্ৰদান কৰা প্ৰশস্তি পত্ৰখনত শ্ৰীমোদীয়ে দেশত ইউনিক আইডেণ্টিফিকেশ্যন নাম্বাৰ আধাৰকে ধৰি ডিজিটেল ব্যৱস্থাৰ জৰিয়তে সামাজিক আৰু অৰ্থনৈতিক ক্ষেত্ৰত বৈপ্লৱিক যুগৰ সূচনা কৰা বুলি উল্লেখ কৰা হৈছে। উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজত কাইলৈৰে পৰা অনুষ্ঠিত হ'বলগীয়া কুম্ভ মেলাৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। তীৰ্থযাত্ৰীসকলে চহৰলৈ আহিবলৈ আৰম্ভ কৰিছে। আমাৰ সংবাদদাতাই জনোৱা মতে বিদেশী পৰ্যটকৰ লগতে সাধু সন্তসকলেও এই মেলালৈ সমাগম ঘটিছে আৰু এই মেলাৰ বাবে গ্ৰহণ কৰা ব্যৱস্থাসমূহৰ বাবে প্ৰশংসা কৰিছে। সমগ্ৰ দেশতে আজি মকৰ সংক্ৰান্তি উৎসৱ পালন কৰা হৈছে। শীতকাল তথা ফচল কটাৰ সমাপ্তি হিচাপে এই উৎসৱক পালন কৰা হয়। এই উৎসৱ দেশৰ বিভিন্ন প্ৰান্তত পৃথক পৃথক নামেৰে জনা যায়। তামিলনাডুত পোংগল, গুজৰাটত উত্তৰায়ণ, অসমত ভোগালী বিহু আৰু পশ্চিমবংগত পৌষ সংক্ৰান্তি হিচাপে পালন কৰা হয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মকৰ সংক্ৰান্তি উপলক্ষে দেশবাসীক ওলগ জনাইছে। এটা টুইটযোগে শ্ৰীমোদীয়ে এই প্ৰকৃতি আৰু পৰম্পৰাৰ সৈতে জড়িত উৎসৱে ৰাইজৰ জীৱনলৈ সুখ আৰু সমৃদ্ধি কঢ়িয়াই আনিব বুলি আশা প্ৰকাশ কৰিছে। প্ৰধানমন্ত্ৰীয়ে লগতে পোংগল, মাঘ বিহু আৰু উত্তৰায়ণ উপলক্ষেও ৰাইজলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে মকৰ সংক্ৰান্তি, ভোগালী বিহু, লোহৰী, পোংগল আৰু উত্তৰায়ণ আৰু পৌষ পাৰ্বণ উপলক্ষে জনসাধাৰণক ওলগ জনাইছে। এই উপলক্ষে দিয়া বাৰ্তাত শ্ৰীকোবিন্দে কৈছে যে একেধৰণেৰে পালন কৰা এই উৎসৱসমূহ দেশৰ বিভিন্ন প্ৰান্তৰ খেতিয়ক আৰু জনসাধাৰণক কঠোৰ পৰিশ্ৰম আৰু অধ্যৱসায়েৰে উদযাপনৰ এটা উপলক্ষ। আনহাতে গুজৰাটত আজিৰ দিনটোক চিলা উৰুৱা দিৱস হিচাপে পালন কৰা হৈছে। অন্ধ্ৰপ্ৰদেশ আৰু তেলেংগানাতো আজিৰে পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে মকৰ সংক্ৰান্তি আৰম্ভ হৈছে। কৰ্ণাটকত আজি ভগৱানৰ প্ৰতি কৃষিজাত উৎপাদিত সামগ্ৰী ৰান্ধি বাঢ়ি আগবঢ়োৱাৰ জৰিয়তে সংক্ৰান্তি উদযাপন কৰা হৈছে। পশ্চিমবংগত আজি গংগা আৰু বংগোপসাগৰৰ সংগমস্থলীত প্ৰায় 16 লাখ ভক্তই সমগ্ৰ দেশৰ পৰা গৈ পুতস্নান কৰে। অসমতো ভোগালী বিহুৰ প্ৰাকক্ষণত আজি উলহ মালহেৰে উৰুকা পালন কৰা হৈছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙক এইবুলি আশ্বাস দিছে যে সংস্কৃতি আৰু ঐতিহ্যকে ধৰি মণিপুৰ তথা সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত স্বাৰ্থক ৰক্ষণাবেক্ষণ দিয়া হ'ব। নতুন দিল্লীত ৰাজ্যসভাৰ সাংসদ ভৱানন্দ সিং আৰু মণিপুৰত বিজেপিৰ সভাপতিৰ সৈতে শ্ৰীবীৰেন সিঙে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰাৰ সময়ত গৃহমন্ত্ৰীগৰাকীয়ে এই আশ্বাস দিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ ওড়িশাৰ বালাংগীৰ ভ্ৰমণ কৰি কেইবাটাও উন্নয়নমূলক প্ৰকল্প ৰাষ্ট্ৰ নামত উৎসৰ্গা কৰিব। শ্ৰীমোদীয়ে ঝাৰচুকুৰাত নিৰ্মাণ কৰি উলিওৱা বহুমুখী লজিষ্টিক পাৰ্কৰ লগতে বালাংগীৰ বিশুপলিৰ নতুন ৰেলপথছোৱাও ৰাষ্ট্ৰলৈ উৎসৰ্গা কৰিব। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটা থুৰতে আকৌ এবাৰ পঢ়ি দিয়া হৈছে। দিল্লী আৰক্ষীয়ে আজি জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয় ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি কানহায়া কুমাৰ আৰু অন্যান্যসকলৰ বিৰুদ্ধে 2016 চনত ৰুজু কৰা দেশদ্ৰোহী গোচৰৰ অভিযোগনামা দাখিল কৰিছে। অসামৰিক অধিকাৰ কৰ্মী আনন্দ তেলতুম্বেৰ বিৰুদ্ধে পুণে আৰক্ষীয়ে দাখিল কৰা এজাহাৰ বাতিলৰ বাবে দাখিল কৰা আবেদনখন উচ্চতম ন্যায়ালয়ে অগ্ৰাহ্য কৰে। উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজত কাইলৈৰে পৰা অনুষ্ঠিত হ'বলগীয়া কুম্ভ মেলাৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। শাৰজাহত অনুষ্ঠিত এছিয়ান ফুটবল ফেডাৰেচনৰ এছিয়ান কাপ ফুটবল প্ৰতিযোগিতাত ভাৰতে আজি নিজৰ তৃতীয় তথা অন্তিমখন গ্ৰুপ শাখাৰ খেলত বাহৰেইনৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব। ভাৰতীয় মান সময় অনুযায়ী আজি নিশা 9:30 বজাত এই খেলখন আৰম্ভ হ'ব। আমাৰ বাতৰি পঢ়া এতিয়ালৈ ইমানতে শেষ হ'ল।